আক্ৰোশমূলকভাৱে তিনিগৰাকী মহিলাৰ সম্পত্তিক লৈ যি এক আক্ৰোশমূলক স্থিতি গ্ৰহণ কৰিছে তাক লৈ এতিয়া দেখা গৈছে এটা পৰিয়ালৰ মাজত তেওঁলোকৰ আহুকালৰ সৃষ্টি হৈছে মই উপস্থিত আছোঁ তেজপুৰৰ বৰগুলিত আৰু আমি এইখিনিতে উল্লেখ কৰিম প্ৰয়াত তালেব হুছেইন তালেব হুছেইনৰ চাৰি পুত্ৰ সেই চাৰি পুত্ৰৰ ভিতৰত বৰ্তমান জীৱিত আছে নবীৰ হুছেইন আৰু মকবুল হুছেইন চামছুল হুছেইন আৰু আলি হুছেইন এই তিনি পুত্ৰ ইতিমধ্যে মৃত্যু ঘটিছে আৰু তেওঁলোক তেওঁলোকৰ যি ভনী অৰ্থাৎ তালে ভুচেনৰ কন্যা আছিল জেলেকা খাতুন মালেকা খাতুন আৰু মালিকজান বেবী তেওঁলোকক ক্ৰমে ইটা খোলা বৰঘাট আৰু শ'লমৰা চল্লিছ পঞ্চাছ বছৰ পূৰ্বেই বিয়া দিছে আৰু ইতিমধ্যে এই পৰিয়ালটো এই পৰিয়ালটোৱে তেওঁলোকক উত্তৰাধিকাৰী সূত্ৰে এই বৰগুলিতেই চাৰি চাৰি কথাকে ভূমি তেওঁলোকক প্ৰদান কৰা হৈছিল আৰু সেই ভূমি তেওঁলোকে বিক্ৰী কৰিছে কিন্তু তাৰপিছতো কিন্তু এতিয়া পুনৰ মাটি সম্পত্তি বিচাৰি এতিয়া তেওঁলোকে বিভিন্ন চক্ৰান্ত কৰিছে আৰু জমাল মন্দিত তেওঁলোকৰ নাম কৰ্তন কৰাৰ পিছতো তেওঁলোকে অতি ষড়যন্ত্ৰমূলকভাৱে পুনৰ নাম অন্তৰ্ভুক্ত কৰিছে পৰিয়ালটো এটা বিপাঙত পৰিছে তেওঁলোকে ন্যায় বিচাৰিছে তেওঁলোকে প্ৰায় প্ৰতিদিনে ৰাজচক্ৰ বিষয়া কাৰ্যালয়ত উপস্থিত হৈছে সদৰ থানাত এজাহাৰ দাখিল কৰিছে কিন্তু ন্যায় পোৱা নাই মই আপোনাৰ ওচৰলৈকে আহিছোঁ জানিব বিচাৰিম ঘটনাটো কি কওকচোন ঘটনাটো মানে আমাৰ সেই সিহঁত বিয়া হৈছিলে প্ৰায় আজি পঞ্চাছ কাতি মাহ পঞ্চাছ পঞ্চল্লিছ বছৰ হৈ গ'ল তেখেতক আমাৰ দেউতাহঁতে এবাৰ মাটি সম্পত্তি দিছিলে সিহঁতক তেতিয়া সিহঁতে সেইখিনি মাটি বিক্ৰী কৰিছে বিক্ৰী কৰি পইচা পাতি লৈ গ'ল কিন্তু ভুলবশতঃ সিহঁতে পিছত আকৌ নামটো সিহঁতে জন্মত সোমালে সোমোৱাৰ পিছত এতিয়া মানে সিহঁতে আকৌ মানে জোৰ জোৰস্তি কৰি আছে মাটি লাগে বুলি বিভিন্ন ধৰণৰ মানসিক আৰু শাৰীৰিক অত্যাচাৰ কৰি আছে আমাৰ ওপৰত আৰু এতিয়ালৈকে ছয় সাতটামান কেছ আমাৰ ওপৰত ঝাপি দিছে সিহঁতে আৰু আমাৰ চা চাহ এজনক বেমাৰী মানুহ জোৰ জৰস্তি কি ঘৰৰ পৰা উঠাই লৈ গৈছে মেডিকেলত লৈ যাব বুলি লৈ কিনে জোৰ জোৰ চৰ কৰি তাক টিপ চহী কৰাই যে আপুনি মাটি বিক্ৰী কৰিছে বুলি সিহঁতে দলিল বনালে আপোনালোকে গোণ্ডা বাহিনী লগাই দিছে মাৰিব কাৰণে এইগৰাকী ব্য়ক্তি শত্ৰু উদ্ধৰ এইগৰাকী ব্য়ক্তি আৰু প্ৰয়াত তালেব হুছেইনৰ পুত্ৰ বৰ্তমান এখেতে জীৱিত অৱস্থাত আছে এখেত হৈছে নবী হুছেইন আৰু এইগৰাকী ব্য়ক্তিয়ে কেৱল স্বাক্ষৰ কৰিব পাৰে অতি ষড়যন্ত্ৰমূলক ভাৱে তেওঁক ফুচুলাই নি চহী কৰাই পুনৰ যি তিনিগৰাকীক কৰা জৱান বনী তেওঁলোকে নাম সন্নিৱিষ্ট কৰিছে আপোনাক তেওঁলোকে ফুচুলাই লৈ গৈছিলে আপোনাক লৈ গৈছিলে করত কোর রাস্তার যাব দিনে পেলাই এই যাবেন কীক লিছে আই পেলায় মর বাউহ তাপ মারি ধরেছে ধরে পেলায় শীত কেছে লোয়া আমার লোরা আমার মাইকিজানি বাধা আছে এইগৰাকী অসুস্থ ব্যক্তি আৰু আমি উল্লেখ কৰিম আহ তেজপুৰ সদৰ ৰাজচক্ৰ বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত এই যি বৰঘুলি এই বৰঘুলিৰে একত্ৰিশ নং পতাৰ ম্যাদী ম্যাদী একত্ৰিশ নং ম্যাদী পতাৰ এশ ঊনত্ৰিশ এশ ত্ৰিশ এশ তেত্ৰিশ আৰু এশ চৌত্ৰিশ ডাঙৰ তিনি বিঘা মাটি সেই তিনি বিঘা মাটিৰ ওপৰতে এতিয়া তেওঁলোকৰ চকু পৰিছে আৰু ষড়যন্ত্ৰমূলক ভাৱে বিভিন্ন কৌশল অৱলম্বন কৰিছে যাৰ ফলত ন্যায় প্ৰাপ্তিৰ বাবে আশা কৰি আছে কি ক'ব আমি ছাৰ মানে এনেকৈ কওঁ ছাৰ মানে আমাৰ এনেকুৱা অৱস্থা কৰি আছে এতিয়া আমি ঘৰত থাকিবলৈ মানে অৱস্থা নাই মানে চাহ বদিয়া আহি এনেকৈ দম দিছে মানে গুণ্ডাবাৰি লগাই দিছে গুণ্ডা ৰাইচ লগাই কয় তহঁতক গুলাই মাৰিম আৰু দাগ বেপাৰী কৰে সিহঁতে আপোনাৰ ঘৰ বাৰী ভাঙি দিব বুলি কৈছে আমাৰ এনেকুৱা অৱস্থা কৰিছে আৰু দাগ বেপাৰী কৰে আৰু পিষ্টলৰ ব্যৱহাৰ কৰে নিশ্চিতভাৱে তেওঁলোকে উল্লেখ কৰিছে যিজন নিজৰ বোলে পেহাওক আৰু এইগৰাকী ব্যক্তিৰ যি ভনী জুৱাই হব মহম্মদ চাহাবুদিন তেখেতেই বিভিন্ন ভয় ভাবুকি ভিত্তি প্ৰদৰ্শন কৰি আহিছে এতিয়া পৰিয়ালটোৱে ন্যায় প্ৰাপ্তি আশা কৰিছে আৰু তেওঁলোকে জিলা আয়ুক্তৰ ওচৰত বিশেষভাৱে আবেদন জনাইছে যাতে তেওঁলোকক এই যি মাটি বাৰী সংক্ৰান্তীয় যি তেওঁলোকৰ আহুকালত পৰিছে সেই ক্ষেত্ৰত যাতে তেওঁলোকক সমাধানৰ সূত্ৰ উলিয়াই দিয়ে জিলা আয়ুক্ত গৰাকীয়ে